নমস্কাৰ বন্ধুসকল যিসকলে অইল ইণ্ডিয়া GNM নাৰ্ছিং পঢ়িম বুলি ভাবি আছিল তেখেতসকলে ভাল খবৰ GNM নাৰ্ছিং অনলাইন ফৰ্ম ফিলআপ ষ্টাৰ্ট হৈছে আজি ভিডিঅ'টো মই আপোনালোকক আলোচনা কৰিম যে অনলাইন ফৰ্ম ফিলআপ কেনেকৈ কৰিব প্ৰথমে আপোনালোকে এই ৱেবছাইটলৈ আহি যাব ৱেবছাইটৰ লিংক মই ডেসক্ৰিপচনত দি দিম তাৰ পিছত আপোনালোকে তলত স্ক্ৰল কৰি চেক কৰি চাব যে আপোনালোকে দেখিব যে অনলাইন এপ্লাই কেনেকৈ কৰিব লাগিব বুলি থাকিব আপোনালোকে ডিটেইলছখিনি পঢ়ি ল'ব পাৰিব তাৰ পিছত আপোনালোকে ইম্পৰ্টেন্ট লিংক IOCL এডমিশন বুলি থাকিব এপ্লিকেশন ফৰ্ম বুলি থাকিব তাত আপোনালোকে ৰেজিষ্ট্ৰেচন সিম্পলি এটা ক্লিক কৰি দিব ৰেজিষ্ট্ৰেচন ক্লিক কৰাৰ পিছত অকণমান টাইম লোডিং ল'ব লোডিং লোৱাৰ পিছত আপোনালোকে কমপ্লিটলি এনেকৈ ওপেন হৈ যাব পিছত আপোনালোকে ফাৰ্ষ্ট ৰেজিষ্ট্ৰেচন কৰিব লাগিব ফাৰ্ষ্টতে আপোনালোকে যিটো নিজৰ নাম হয় সেই নামটো এড দিব লাগিব তাৰ পিছত আপোনালোকে মোবাইল নম্বৰ দিব লাগিব তাৰ পিছত আপোনালোকে ইমেইল নম্বৰ দিব লাগিব তাৰ পিছত আপোনালোকে 8 কেৰেক্টাৰ এটা পাছপৰ্ট জেনেৰেট কৰি এড লিখিব লাগিব তাৰ পিছত আপোনালোকে কনফাৰ্ম পাছপৰ্টটো এখিনি লিখিব লাগিব তাৰ পিছত যিটো কেপচাৰ থাকে সেই কেপচাৰটো এড ফিল কৰি কেনে আপোনালোকে সিম্পলি সাবমিটত ক্লিক কৰি দিব সাবমিটত মানে আপোনালোকে ৰেজিষ্ট্ৰেচনত ক্লিক কৰি দিব তাৰ পিছত আপোনালোকে কমপ্লিট ৰেজিষ্ট্ৰেচন হৈ যাব আপোনালোকে স্ক্ৰিনত দেখিছে মই গোটেইবিলাক ডিটেইলছ ফিল আপ কৰি ললো ইয়াত যিবিলাক ডিটেইলছ লৈছো সকলোবিলাক অনলাইনৰ পৰা হয় আপোনালোকে স্ক্ৰিনত দেখিছে যে মই এটা টেম মেইল বুলি হয় সেই অপচনটো খুলি লৈছো তাৰ পিছত আপোনাৰ ফোন নম্বৰ কাৰণে যেনেকৈ ৰিসিভ ফোন নম্বৰ হয় যেনেকৈ আপোনাৰ OTP আহিব সেইটো এটা অনলাইনৰ পৰা লোৱা হয় সো সকলোবিলাক ডেমো পাৰপাছৰ কাৰণে ইউজ কৰা হৈছে সো আপোনালোকে এইবিলাক কপি নকৰিব সিম্পলি আপুনি ৰেজিষ্ট্ৰেচন ক্লিক কৰি দিব ৰেজিষ্ট্ৰেচন ক্লিক কৰাৰ পিছত আপোনালোকে অলপ টাইম এনেকৈ লোডিং ল'ব ৰেজিষ্ট্ৰেচন কমপ্লিট হোৱাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস আহিব য'ত নেকি আপোনালোকৰ OTP টো ওপৰত থাকিব এটা যেটো নেকি আপুনি লিখা থাকিব সেই OTP টো কপি কৰি কিনে সিম্পলি OTP অপচনটো আপোনাক বহাই দিব OTP বহাই দিয়াৰ পিছত সিম্পলি আপুনি ভেৰিফাই OTP ক্লিক কৰি দিব ভেৰিফাই OTP ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব যে এনেকুৱা এটা ইন্টাৰফেস আহিব তাৰ পিছত আপোনালোকে নিউ এপ্লিকেশন বুলি এটা অপচন থাকিব সেই অপচনটো আপোনালোকে ক্লিক কৰি দিব নিউ এপ্লিকেশন ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস আহিব য'ত নেকি আপোনালোকে দেখিছে যে এপ্লিকেশন ফৰ কেটেগৰী য'ত নেকি GNM নাৰ্ছিংৰ কাৰণে হয় সিম্পলি আপোনালোকে GNM নাৰ্ছিংত ক্লিক কৰি দিব তাৰ পিছত আপোনালোকে স্ক্ৰিনত দেখিছে নিজৰ নেম থাকিব আৰু জেন্ডাৰ সকলোবিলাক আহি যাব তাৰ পিছত আপোনালোকে নিজৰ মাকৰ নেম দেউতাকৰ নেম বহাই দিব লাগিব ফাদাৰ অকুপেশন আৰু মাদাৰ অকুপেশন দিব লাগিব তাৰ পিছত আপোনালোকে মেৰিটেল ষ্টেটাস দিব লাগিব আপোনালোকে ৰিজিয়নেল দিব লাগিব তাৰ পিছত নেশ্যনেলিটি আপোনালোক অটোমেটিক আহি যাব তাৰ পিছত আপোনালোকে ডেট অফ বাৰ্থটো দিব লাগিব তাৰ পিছত আপোনালোকে নিজৰ কাষ্টটো দিব লাগিব আৰু কাষ্টৰ নেম দিব লাগিব তাৰ পিছত এজটো আপোনালোকে খিনি অটোমেটিকলি আহি যাব তাৰ পিছত আপোনালোকৰ ফ্যামিলি গ্ৰছ ইনকাম যেটো থাকে সেইটোখিনি দি দিব আৰু ইনকাম সাৰ্টিফিকেট ইস্যু কৰা ডেটটো ইয়াত দি দিব আৰু ইস্যু কোনটো ডিপাৰ্টমেন্ট মানে কোনটো অফিচাৰে ইস্যু কৰিছে সেই সাৰ্টিফিকেট তাত নামটো ইয়াত লিখি দিব তাৰ পিছত আপোনালোকৰ ফাইনান্সিয়েল ইয়াৰটো ইয়াত লিখি দিব সকলোবিলাক কৰি হোৱাৰ পিছত সিম্পলি আপুনি সাবমিট আৰু নেক্সট বুলি এটা অপচন থাকে আৰু সেই অপচনটো ক্লিক কৰি দিব আপোনালোকে স্ক্ৰিনত দেখিছে মই সকলোবিলাক ডিটেইলছ ফিল আপ কৰিলো পিছত সিম্পলি আপোনালোকে যেটো তলত সাবমিট আৰু নেক্সট অপচন থাকে সেই অপচনটো ক্লিক কৰি দিব অপচনটো ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস আহিব য'ত নেকি আপোনালোকে নিজৰ এড্ৰেছটো দিব লাগিব কৰস্পন্ডেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ য'ত নেকি ফাৰ্ষ্টতে আপোনাৰ নিজৰ গাঁওখনৰ নাম দিব লাগিব তাৰ পিছত পোষ্ট অফিচ দিব লাগিব তাৰ পিছত আপোনালোকে পুলিচ ষ্টেচন দিব লাগিব আৰু ষ্টেটটো দিব লাগিব তাৰ পিছত আপোনাৰ পিন কোডটো দিব তাৰ পিছত ডিস্ট্ৰিক্টটো দি দিব আৰু যেটো নেকি ফোন নম্বৰ দিছিলে সেই নম্বৰটো অটোমেটিকলি আহি যাব যদি আপোনালোকৰ কৰস্পন্ডেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ সেম হয় তেন্তে আপোনালোকে এই বক্সটোত ক্লিক কৰি দিব যদি নহয় তেন্তে আপোনাৰ বাকিবিলাক ডিটেইলছ আকৌ এবাৰ ফিল আপ কৰিব লাগিব ফিল আপ কৰি হোৱাৰ পিছত সিম্পলি আপুনি সাবমিট এণ্ড আপডেটটো ক্লিক কৰি দিব আপোনালোকে স্ক্ৰিনত দেখিছে মই সকলোবিলাক ডিটেইলছ ফিল আপ কৰিলো যিবিলাক সকলোবিলাক ডেমো পাৰপাছৰ মানে ইউজ কৰা হৈছে সিম্পলি আপোনালোকে ফিল আপ কৰি হোৱাৰ পিছত আপোনালোকে সিম্পলি সাবমিট আপডেটটো ক্লিক কৰি দিব সাবমিট আপডেটটো ক্লিক কৰাৰ পিছত আপোনালোকে একাডেমিক ডিটেইলছখিনি ফিল আপ কৰিব আহিব তাৰ পিছত আপুনি দেখিছে ক্লাছ 10 খিনি ফিল আপ কৰিব লাগিব আৰু আপোনালোকে ক্লাছ 12 খিনি ফিল আপ কৰিব লাগিব যদি আপোনাৰ ভোকেশনাল কিবা আছে তেন্তে দিব আৰু এএনএম যদি কিবা আছে তেতিয়া আপোনালোকে দিব পাৰে যদি অন্য কিবা কোৱালিফিকেশন আছে আপোনালোকে কোৱালিফিকেশন লিখি দিব পাৰে যদি নাই আপুনি সিম্পলি এনএ লিখি দিব আৰু ইংলিশ মাৰ্ক কিমান পাইছিল আপুনি ক্লাছ 12 ৰ সেইটো এখিনি দি দিব আৰু আপোনালোকে GNM এন্ট্ৰেন্সত কিটো ৰোল নম্বৰ আছিল সেইটো দি দিব আৰু টোটাল মাৰ্ক কিমান আছিল আপুনি সেইটো ইয়াত লিখি দিব পাৰে তাৰ পিছত আপুনি সাবমিট এণ্ড আপডেটটো ক্লিক কৰি দিব আপোনালোকে স্ক্ৰিন দেখিছে মই এডুকেশ্যন কোৱালিফিকেশনখিনি ফিল আপ কৰিলো সিম্পলি মই আপোনালোকৰ ডেমো পাৰপাছৰ কাৰণে ইউজ কৰিছো আপোনালোকে ইয়াত নিজৰ কোৱালিফিকেশন সায়েন্স আৰ্টস কমাৰ্চ ইউজ কৰি কিনে আপোনালোকে ফিল আপ কৰিব পাৰে সকলোবিলাক ফিল আপ কৰি হোৱাৰ পিছত সিম্পলি আপোনালোকে সাবমিট আপডেটটো ক্লিক কৰি দিব সাবমিট এণ্ড আপডেটটো ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস আহিব য'ত নেকি আপোনালোকে সাৰ্টিফিকেট আপলোড কৰিব লাগিব ফাৰ্ষ্টতে আপোনালোকে নিজৰ ফটোগ্ৰাফ আপলোড কৰিব লাগিব তাৰ পিছত আপোনালোকে নিজৰ সিগনেচাৰ আপলোড কৰিব লাগিব যাৰ নেকি আপোনালোকৰ 100 KB তলত হ'ব লাগিব তাৰ পিছত আপোনালোকৰ ভোটাৰ আইডি সেলফ নেম বা পেৰেন্টছৰ আপলোড কৰিব লাগিব আৰু আপোনালোকে ক্লাছ 10 ৰ সাৰ্টিফিকেট আৰু মাৰ্কশিট দিব লাগিব তাৰ পিছত আপোনালোকে কাষ্ট সাৰ্টিফিকেট দিব লাগিব আৰু ডিসেবিলিটি সাৰ্টিফিকেট আছে যদি আপোনালোকে দিব পাৰিব তাৰ পিছত আপুনি ক্লাছ 10 ৰ এডমিট কাৰ্ড মাৰ্কশিট আৰু পাছ সাৰ্টিফিকেট মাৰ্জ কৰি এটা PDF ডকুমেন্ট বনাই দিব লাগিব তাৰ পিছত ক্লাছ 12 ৰ আপোনালোকৰ মাৰ্কশিট দিব লাগিব তাৰ পিছত ইনকাম সাৰ্টিফিকেট দিব লাগিব যদি আছে আপোনালোকে নিদিলেও চলি যাব তাৰ পিছত আপোনালোকৰ কনভাৰ্জন সাৰ্টিফিকেট যদি আছে আপোনালোকে দিব পাৰে নিদিলেও হ'ব তাৰ পিছত আপোনালোকৰ GNM স্ক'ৰ কাৰ্ড 2026 কেখন দিব লাগিব তাৰ পিছত আপোনাৰ আদাৰ ৰিলেভেন্ট যদি এনি সাৰ্টিফিকেট আছে কম্পিউটাৰ সাৰ্টিফিকেট তেতিয়াও দিব পাৰিব তাৰ পিছত আপোনালোকে তলত স্ক্ৰল কৰি চাব যে কিছুমান একচেপ্ট বটন থাকিব আপোনালোকে সিম্পলি একচেপ্ট বটনকেইটা ক্লিক
কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ সাবমিট এণ্ড আপডেটত ক্লিক কৰি দিব সেই সকলোখিনি কৰি হোৱাৰ পিছত সিম্পলি আপুনি ফাইনেল সাবমিটত ক্লিক কৰিবলৈ ফাইনেল সাবমিটত যেতিয়া ক্লিক কৰিব তেতিয়া আপোনালোকৰ এনেকুৱা এটা ইন্টাৰফেস আহিব য'ত নেকি আপোনালোকে দেখা আছে যে ইউৰ প্ৰসিডিং ফৰ ফাইনেল সাবমিট মডিফিকেশন উইল নট এলাউ টু বি কন্টিনিউ সিম্পলি আপুনি ওকে ক্লিক কৰিব তাৰপিছত আপোনাৰ ফাইনেল সাবমিট হৈ যাব তাৰ আগতে আপোনালোকে চেক কৰি ল'ব মানে ভিউ কৰি ল'ব যদি কিবা ভুল থাকে আপুনি শুদ্ধ কৰিব পাৰিব গোটেইবিলাক চেক কৰি ল'ব যদি কিবা ভুল থাকে আপোনালোকে বেক কৰি আহি কিনে আপোনালোকে এডিট অপচনটো থাকিব সেই এডিট অপচনটো ক্লিক কৰি কিনে আপুনি গোটেইবিলাক ডিটেইলছ শুদ্ধ কৰিব পাৰিব যদি আপোনাৰ একো ভুল নাথাকে সিম্পলি আপুনি ফাইনেল সাবমিটত ক্লিক কৰি কিনে আপুনি সাবমিট কৰিব পাৰিব বন্ধুসকল আজি ভিডিওটো ইমানে আছিল ভিডিওটো ভালকৈ লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব